মণিপুৰৰ উগ্ৰপন্থী নেতাৰ চিঠিত হিমন্ত বিশ্ব শৰ্মাৰ নাম। নিৰ্বাচনৰ পূৰ্বে কি চুক্তি হৈছিল উগ্ৰপন্থী সংগঠনৰ সৈতে? চিঠিত কি লিখিলে উগ্ৰপন্থী নেতাই? হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে হ'বনে তদন্ত? এজন উগ্ৰপন্থী নেতাৰ চিঠিয়ে এতিয়া জোকাৰিছে দেশৰ ৰাজনীতি। এই চিঠিত আছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নাম, উগ্ৰপন্থী নেতাৰ বিস্ফোৰক মন্তব্য। নিৰ্বাচন জিকিবলৈ উগ্ৰপন্থীৰে চুক্তি হিমন্ত বিশ্ব শৰ্মাৰ। এইখন 2019 চনৰ 7 জুনত মণিপুৰ উগ্ৰপন্থী সংগঠন ইউ কে এল এফৰ মুৰব্বী এছ এছ হাউকিপে তেতিয়াৰ বিজেপিৰ সভাপতি অমিত শ্বাহলৈ লিখা পত্ৰ। পত্ৰত এছ এছ হাউকিপে নিজকে চিনাকি দিছে কুকি উগ্ৰপন্থী সংগঠন ইউ কে এল এফৰ নেতা হিচাপে। পত্ৰত এছ এছ হাউকিপে অমিত শ্বাহক উদ্দেশ্যি কেইবাটাও বিস্ফোৰক তথ্য অৱগত কৰিছে। পত্ৰখনৰ প্ৰথম দফাত উল্লেখ কৰা হৈছে যে বিজেপি দলৰ অনুৰোধ মৰ্মেই 2015 চনৰ জিলা পৰিষদৰ নিৰ্বাচনত ইউ কে এল এফে বিজেপি দলক সম্পূৰ্ণ সমৰ্থন আগবঢ়াইছিল আৰু যাৰ বাবে 5 জনকৈ প্ৰাৰ্থীয়ে জয়লাভ কৰিবলৈ সক্ষম হৈছিল। দ্বিতীয় দফাত অতি স্পষ্টকৈ এছ এছ হাউকিপে উল্লেখ কৰিছে এইদৰে, 2017 চনত মণিপুৰ বিধানসভা নিৰ্বাচনৰ সময়ত ৰাম মাধৱ আৰু হিমন্ত বিশ্ব শৰ্মাৰ লগত মোৰ সংগঠন আৰু ইউনাইটেড পিপল ফ্ৰণ্টৰ মাজত বিজেপিক সমৰ্থন দিবলৈ এক চুক্তি হৈছিল যিয়ে বিজেপি প্ৰাৰ্থীক বিজয়ী কৰিছিল। মণিপুৰত বিজেপি চৰকাৰ গঠনত মই অত্যন্ত গুৰুত্বপূৰ্ণ ভূমিকা লৈছিলোঁ। স্পষ্টকৈ ক'বলৈ হ'লে আমাৰ সমৰ্থন অবিহনে বিজেপিয়ে মণিপুৰত চৰকাৰ গঠন কৰাটো অসম্ভৱ আছিল। আনকি শেহতীয়াকৈ অনুষ্ঠিত সংসদীয় নিৰ্বাচনতো আমাৰ অঞ্চলৰ 80-90% ভোট বিজেপি প্ৰাৰ্থীয়ে লাভ কৰিছে। মণিপুৰৰ উগ্ৰপন্থী সংগঠনৰ নেতাৰ এই বিস্ফোৰক পত্ৰ এতিয়া জোকাৰিছে দেশৰ ৰাজনীতি। হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে গোচৰ ৰুজু কৰাৰ দাবীত সৰফ হৈ পৰিছে ৰাজ্যৰ আটাইবোৰ বিৰোধী দল, কিয়নো বিগত 1.5 মাহ ধৰি অশান্ত হৈ আছে মণিপুৰ। জীৱনৰ শংকাত হাজাৰ হাজাৰ লোকে ৰাজ্য এৰি পলায়ন কৰিছে। মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙে এই পৰিস্থিতিৰ বাবে জগৰীয়া কৰিছে যুদ্ধবিৰত কুকি উগ্ৰপন্থী সংগঠনসমূহক। কিন্তু তাৰ মাজতে পোহৰলৈ আহিছে 2019 চনতে কুকি উগ্ৰপন্থী সংগঠনৰ নেতাই অমিত শ্বাহলৈ লিখা এই বিস্ফোৰক পত্ৰ, য'ত উগ্ৰপন্থী সংগঠনৰ নেতাই স্পষ্টকৈ লিখিছে ৰাম মাধৱ আৰু হিমন্ত বিশ্ব শৰ্মাৰ সৈতে হোৱা চুক্তিৰ তথ্য। ইয়াৰ পাছত নিয়াৰ দৰে সংস্থাই এই বুজাবুজিৰ তদন্ত কৰিবনে নে বিজেপি নেতা হোৱাৰ বাবেই উগ্ৰপন্থী সংগঠনেৰে হোৱা এই অশুভ বুজাবুজিকো মান্যতা দিয়া হ'ব? এয়া হৈ পৰিছে আজিৰ দিনটোৰ আটাইতকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।